নমস্কার স্বাগতম জানাইছো আপুনি চাই আছে গুড মর্নিং 18 বর্তমানেও সন্ধান উলুয়া নাই কনমানি অবিনাশর মিশন অবিনাশ বিচারি অবিনাশক চলিছে অভিযান কিন্তু এতিয়া লৈকে কোনো ধৰণৰ সুফল পোৱা নাই বৰ্তমানলৈকে সন্ধান নুলাল মহানগৰীৰ নলাতপুৰী সন্ধানহীন হোৱা 8 বছৰীয়া অবিনাশ সরকারৰ বিগত 3টা দিনে নলাই নলাই অভিযান চলায়ো কনমানি অবিনাশক উদ্ধাৰ ব্যৰ্থ এছডিআৰএফ আৰু মহানগৰ আৰক্ষী প্ৰশাসন আজিও পুৱাৰে পৰা অবিনাশৰ সন্ধানত এছডিআৰএফ বাহিনীয়ে উদ্ধাৰ অভিযান চলাব ইতিমধ্যে ঘটনাস্থলীৰ উপস্থিত হৈছে এছডিআৰএফ আৰু মহানগৰ আৰক্ষী প্ৰশাসনৰ লোক শনিবাৰ বিয়লি জ্যোতিনগৰৰ ঘটনাস্থলীত উপস্থিত হৈ কাৰ্যৰ অগ্ৰগতিৰ বুজ লৈছিল মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ঘটনাস্থলীৰ পৰিস্থিতিৰ বুজ লোৱা মুখ্যমন্ত্ৰীয়ে অবিনাশৰ পিতৃ মাতৃক সান্তনা দি অবিনাশক বিচাৰি নোপোৱা পৰ্যন্ত প্ৰশাসনে উদ্ধাৰ অভিযান অব্যাহত ৰাখিব বুলি প্ৰতিশ্ৰুতি দিছিল মুখ্যমন্ত্ৰীগৰাকীয়ে কিন্তু এতিয়া সকলোৰে মনত এটাই প্ৰশ্ন কেতিয়া উদ্ধাৰ হ'ব অবিনাশ সরকাৰ এই জ্যোতিনগৰ কাণ্ডই পুনৰবাৰ উদঙাই দিছে গুৱাহাটী প্ৰশাসনৰ এখন পয়া লগা ছবি মুখ্যমন্ত্ৰীগৰাকী যিহেতু কালিৰ দিনটোত সেই স্থানত উপস্থিত হৈছিল এতিয়া উদ্ধাৰ অভিযান চলিছে মুখ্যমন্ত্ৰী উপস্থিত হোৱাৰ সময়ৰ এইখিনি দৃশ্য সন্ধান এতিয়ালৈকে উলুৱা নাই আজি পুনৰ অভিযান আৰম্ভ হৈছে মহানগৰীৰ নলাত পৰি কোনোভাৱে সন্ধানহীন হৈ পৰিছিলে আঠ বছৰীয়া অবিনাশ চৰকাৰ এটা কৰুণ পৰিস্থিতি য'ত বিচাৰি নিজৰ পুত্ৰক নিজৰ সন্তানত হাবাথুৰি খাইছিলে মাতৃ পিতৃ আত্মীয় সকলো তিনিটা দিনে নলাই নলাই অভিযান চলাই কণমানি অবিনাশক উদ্ধাৰত ব্যৰ্থ এতিয়ালৈকে এছ টি আৰ এফ আৰু মহানগৰ আৰক্ষী প্ৰশাসন মোৰ কথা আজি হ'ল কালি আকৌ ৰাতিপুৱা আহিবি কিন্তু আজি ঘৰত থাকিবি যদি আজি গধূলিলৈকে ভগৱানেতো বিচাৰি দিলেতো দিলেই যদি নহয়ো ইহঁতে কালি ৰাতিপুৱা আকৌ বিচাৰিব কিন্তু আজি দুইজন ঘৰত থাকিবি বহুত দূৰ ডেড বডিটো যদি মৃতক বুলি ধৰি লওঁ আগুৱাই যাব পাৰে বা জীয়াই থাকিলেও 48 ঘণ্টাৰ ওপৰত জীয়াই থকাটো কিমান এটা ডাঙৰ কথা হ'ব মানে তাৰ শৰীৰত শক্তি থাকিব লাগিব যি নহওক এই গোটেই কথাবিলাক পুলিচে চাব কিন্তু ল'ৰাটো দেউতাক মাকে যদি নোখোৱা নিমিলাকৈ ইয়াত থাকে তেতিয়া এটা সময়ত দেউতাক মাকো কলাপ্স কৰি যাব সেইকাৰণে আমাৰ দায়িত্ব হ'ল যে পুলিচ আৰ্মি বা মিলিটেৰীয়ে নিজৰ কাম কৰক যে ল'ৰা ছোৱালী ল'ৰাটোক বিচাৰি উলিয়াবৰ কাৰণে যি পাৰে কৰক কিন্তু দেউতাক মাকক আমি অলপ জিৰণি দিয়াৰ প্ৰয়োজন যাতে দেউতাক মাক ঘৰত যায় আৰু এটা ল'ৰা আছে যদি এনেকৈ কৰি থাকোঁতে এটা সময়ত দেউতাক মাকো যদি কলাপ্স হৈ যায় তেতিয়াহ'লে জীয়াই থকা ল'ৰাটো কোনে চাব সেইটো কাৰণে আমি সকলোৱে অকণমান দেউতাক মাক যাতে ক'ব গ'লে ঘৰত যায় ইজন ল'ৰাকো অলপ চায় আৰু অলপ প্ৰকৃতিস্থ হয় অকণমান যিটো ৰূঢ় বাস্তৱ তাৰ লগত যাতে চিনাকি হ'ব পাৰে যিমান দেৰিলৈকে পাৰোঁ আমি চেষ্টাটো অব্যাহত ৰাখোঁ বিচাৰি উলিয়াবৰ কাৰণে আৰু ভগৱানক প্ৰাৰ্থনাও কৰিম যে বাচ্চাটোক যাতে আমি জীৱনতে পাওঁ কিন্তু মোৰ এটাই চিন্তা যে দেউতাক মাকক যদি আমি এনেকুৱা এটা পৰিৱেশৰ মাজত থাকি থৈ দিওঁ তেতিয়াহ'লে দেউতাক মাকো এটা সময়ত কলাপ্স কৰি যাব আৰু তেতিয়া আমি কোনেও কাকো ক্ষমা কৰিব নোৱাৰা অৱস্থা তাত পামগৈ কোনো এটা পৰিস্থিতি হাবাথুৰি খাই আছে পিতৃ মাতৃ যাতে ঘৰলৈ যায় অবিনাশৰ তাৰ বাবে মুখ্যমন্ত্ৰীয়ে কিছু কথা কৈছে আহ্বান কৰিছে আৰু ঘৰলৈ যাবলৈ দিছে পোনপটীয়াকৈ এই মুহূৰ্তত আমাৰ সাংবাদিক অসীম দত্তৰ সৈতে সংযুক্ত হৈছোঁ অসীম আজি আৰম্ভ হৈছে পুনৰ অভিযান
গীতাশ্রী আজি তিনিটা দিনত ভৰি দিছে এই উদ্ধাৰ অভিযান কাৰ্যয়। আৰু যদি আমি ঘণ্টা হিচাপত কওঁ তেনেহলে 48 ঘণ্টা ইতিমধ্যে অতিক্ৰম কৰিছে যোৱাটো নিশাত। কিন্তু এই মুহূৰ্ত পৰ্যন্ত নিখোজ হোৱা কণমানি অবিনাশৰ কোনো ধৰণৰ সন্ধান লাভ কৰা নাই। আৰু এই মুহূৰ্তত বামুনি মৈদামৰ এই স্থানত এছ ডি আৰ এফ বা এন ডি আৰ এফৰ যি যুটীয়া দল উদ্ধাৰ অভিযানকাৰী দল, সেই উদ্ধাৰ অভিযানকাৰী দল উপস্থিত হৈছে। আৰু তেওঁলোকে নিশা প্ৰায় 2 বজা পৰ্যন্ত তেওঁলোকে উদ্ধাৰ অভিযান চলোৱাৰ পিছত দেখিবলৈ পোৱা গৈছে পুৱাৰ ভাগতে তেওঁলোকৰ দল উপস্থিত হৈছে আৰু ইতিমধ্যে উদ্ধাৰ অভিযান কাৰ্যত তেওঁলোক নামি পৰিছে। কিন্তু গীতাশ্ৰী ক'ব লাগিব এই মুহূৰ্তত বিভিন্নজনে অভিযোগ উত্থাপন কৰিছে যে শূন্যত গদা ঘূৰাইছে নেকি প্ৰশাসনে বা শূন্যত গদা ঘূৰাইছে নেকি এছ ডি আৰ এফ বা এন ডি আৰ এফৰ দলে, কিয়নো কোনো ধৰণৰ নক্সা অবিহনে তেওঁলোকে উদ্ধাৰ অভিযান আৰম্ভ কৰিছে। বৃহস্পতিবাৰে নিশা সেই ঘটনা সংঘটিত হোৱাৰ পিছত পুৱাৰ ভাগৰ পৰা, শুকুৰবাৰে পুৱাৰ ভাগৰ পৰা এই উদ্ধাৰ অভিযান চলিছে যদিও কোনো ধৰণৰ সংসূত্ৰ নাই, কিয়নো দুটি নগৰৰ যিটো নলা আছে সেই নলাটোৰ পোনপটীয়া এক লিংক আছে এই বামুনি মৈদামৰ এই পথছোৱাত। আৰু বামুনি মৈদামৰ এই পথছোৱাৰ তলেদি এটা কালভাৰ আছে আৰু সেই কালভাৰটোৱে যদি চোৱা যায় এই যি পানীৰ ধাৰ, এই পানীৰ ধাৰ ভৰলু পৰ্যন্ত পাইগৈ। গতিকে এছ ডি আৰ এফ বা এন ডি আৰ এফৰ দলে যেনেদৰে অভিযান চলাইছে তাত কিন্তু বিভিন্ন লোকে অসন্তুষ্টি প্ৰকাশ কৰিছে। হয় নিঃসন্দেহে ক'ব লাগিব উদ্ধাৰ অভিযানকাৰী দলে তেওঁলোকে কষ্ট কৰিছে, যথেষ্ট কষ্ট কৰিছে, কিন্তু ক'ৰবাত নহয় ক'ৰবাত ত্ৰুটি ৰৈ গৈছে নেকি। কাৰণ শীৰ্ষ পৰ্যায়ৰ বিষয়াসকলৰ ক্ষেত্ৰত যদি আমি চাওঁ, কালি মুখ্যমন্ত্ৰীগৰাকী যদিও বা ইয়াত উপস্থিত হ'ল, মুখ্যমন্ত্ৰীগৰাকীয়ে মাক দেউতাকক সান্ত্বনা দিলে, কিন্তু বিজ্ঞানসন্মতভাৱে তেওঁলোকে কি কৰিছে সেই দিশটোত কিন্তু কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। আৰু মই ইতিমধ্যে আপোনালোকক কৈ আপোনাৰ জৰিয়তে নিউজ 18ৰ দৰ্শকসকলক কৈছোঁ যে কোনো ধৰণৰ এখন নক্সা নাই, কোনো ধৰণৰ এখন ৰুটমেপ নাই। কালি এছ ডি আৰ এফৰ এগৰাকী জোৱানৰ যেতিয়া সৈতে কথা পাতিছিলোঁ অন কেমেৰা, তেতিয়া তেওঁ কৈছিলে আমাৰো অসুবিধা হৈছে, কিয়নো আমি নলাসমূহৰ কথা ইমান ভালদৰে নাজানো, গতিকে আমি উদ্ধাৰ অভিযান চলাব লাগে, আমি চলাইছোঁ, কিন্তু কোনো ধৰণৰ আমি যি আমাৰ তেওঁ কোৱাৰ ধৰণে তেওঁ যদি এইখিনি যিখিনি কথা তেওঁ কৈছে এছ ডি আৰ এফৰ লোকগৰাকীয়ে যে এই নলাসমূহ কিন্তু এটাৰ সৈতে আনটোৰ সংযোগ থাকে আৰু তেনেকৈ নলাসমূহ যিহেতু থাকে আৰু সেই নলাসমূহ গৈ এটা সময়ত গৈ ভৰলু পায়গৈ, এই গোটেই পৰিপ্ৰেক্ষিতত যথেষ্ট প্ৰত্যাহ্বানমূলক এটা অভিযান কাৰ্যসূচী ক'ত ক'ত অভিযান চলিব। আজি বামুনি মৈদামৰ পৰা আৰম্ভ হৈছে, ইয়াৰ পিছত দিন যেনেকৈ পাৰ হ'ব, সময় যেনেকৈ পাৰ হ'ব, ক'ত ক'ত চলিব অভিযান? চাওক ইতিমধ্যে এই স্থানত যিটো উদ্ধাৰ অভিযান আৰম্ভ হৈছে, যদিও বা বৃহৎ দল তেওঁলোকৰ আহি পোৱা নাই, কিন্তু উদ্ধাৰ অভিযান আৰম্ভ হৈছে প্ৰাৰম্ভিক ৰূপত। কিন্তু ইয়াৰ পিছত ৰাজগড়ত উদ্ধাৰ অভিযান চলোৱাৰ কথা আমি জানিব পাৰিছোঁ, হয়তো জ্যোতিনগৰ স্থানতো পুনৰ উদ্ধাৰ অভিযান চলাব পাৰে। আৰু সমান্তৰালভাৱে যদিহে বতৰে বিধি পথালি নিদিয়ে তেনেহ'লে দুপৰীয়া ভাগলৈ ভৰলুৰ যি বুকু, সেই ভৰলুৰ বুকুত হয়তো উদ্ধাৰ অভিযান চলিব, কিয়নো কালিৰ দিনটোতো আমি জানিব পাৰিছিলোঁ যে ভৰলুৰ বুকুত উদ্ধাৰ অভিযান চলিব, কিয়নো তাৰ প্ৰাকখনত কিন্তু এই যি স্থান, এই স্থানত কিন্তু আজি খন্দা হ'ব। কাৰণ এই স্থানটোৱেই আচলতে এছ ডি আৰ এফ বা এন ডি আৰ এফৰ লোকসকলৰ বাবে এক প্ৰকাৰ আশাৰ ৰেঙনি হৈ পৰিছে। তেওঁলোকৰ বাবে হয়তো তেওঁলোকৰ যি চিন্তা বা তেওঁলোকৰ মনত যি ধাৰণা আহিছে, সেই ধাৰণা অনুসৰি হয়তো ইয়াত যি বালি আছে বা যি পলস আছে, সেই পলসৰ হয়তো ভিতৰত সোমাই থাকিব পাৰে তেওঁৰ নিথৰ দেহটো যদি তেওঁৰ মৃত্যু হৈছে, তেনেধৰণৰ তেওঁলোকে আশংকা কৰিছে। গতিকে প্ৰথমে ইয়াত অভিযান চলিব, তাৰপিছত ৰাজগড় ৰোডত অভিযান চলোৱাৰ কথা আমি জানিব পাৰিছোঁ। ৰাজগড় ৰোডত হয়তো অভিযান চলিব বা আৰম্ভ হ'ব এই মুহূৰ্ত পৰ্যন্ত যদিও বা আৰম্ভ হোৱা নাই। কোনোবা যদি আপুনি পাইছে ওচৰত থকা লোক, যদি প্ৰশাসনৰ উদ্ধাৰ কাৰ্য চলোৱা কাৰোবাৰ সৈতে যদি কথা পাতিব পাৰে অসীম, নিশ্চয়কৈ এই মুহূৰ্ত পৰ্যন্ত তেনেধৰণৰ শীৰ্ষ কোনো বিষয়া উপস্থিত হোৱা নাই। গতিকে আমি তেওঁলোকৰ যিহেতু মন্তব্য তেওঁলোকে প্ৰদান নকৰে অন কেমেৰা, তেওঁলোকৰ বিভিন্ন আচলতে আইনৰ মাজেৰে তেওঁলোকৰ নিয়ম নীতিৰ কিছুমান আছে, গতিকে তেওঁলোকে হয়তো মন্তব্য নকৰে। আমি বিভিন্ন সময়ত মন্তব্য ল'বলৈ চেষ্টা কৰিছোঁ, কিন্তু তেওঁলোকে মন্তব্য প্ৰদান নকৰে অন কেমেৰাত। গতিকে আমি কিছু সময় ৰ'ব লাগিব, কিছু সময় অপেক্ষা কৰিব লাগিব। কোনোবা যদি শীৰ্ষ পৰ্যায়ৰ আৰক্ষী বিষয়া আহে, কোনো লোক যদি আহে, তেনেহ'লে আমি তেওঁলোকৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম নিশ্চিতভাৱে। আৰু এই মুহূৰ্ত পৰ্যন্ত অবিনাশৰ যি পিতৃয়ে যিহেতু প্ৰতিটো দিন নিজৰ সন্তানক বিচাৰি উদ্ধাৰ অভিযানকাৰী দলৰ সৈতে কিন্তু হাতে হাত ধৰি খোজ মিলাই, একেলগে খোজ মিলাই তেওঁ আচলতে অভিযানত নামি পৰিছিল। কিন্তু এই মুহূৰ্ত পৰ্যন্ত কালি যিহেতু মুখ্যমন্ত্ৰীগৰাকীয়ে স্পষ্টভাৱে কৈছিল যে ৰেষ্ট লওক, আপোনাক ৰেষ্টৰ প্ৰয়োজন, কিয়নো যদিহে ৰেষ্ট নলয় তেনেহ'লে দুৰ্বল হৈ পৰিব, তাৰপিছতে দেখিবলৈ পোৱা গৈছে পিতৃয়েও ক'ৰবাত নহয় ক'ৰবাত মুখ্যমন্ত্ৰীৰ যি মন্তব্য, সেই মুখ্যমন্ত্ৰীৰ মন্তব্যত আশ্বস্ত হৈ পৰিছে, যাৰ ফলত পিতৃগৰাকীয়ে কালিৰ দিনটোত নিশাৰ ভাগত কিন্তু তেওঁ ঘৰতে বসবাস কৰি থকা দেখিবলৈ পোৱা গ'ল পত্নীৰ সৈতে বা তেওঁৰ কণমানি সন্তানৰ সৈতে। আৰু এই মুহূৰ্ত পৰ্যন্ত সেই পিতৃগৰাকীও এই স্থানত উপস্থিত হোৱা নাই। গতিকে আমি কিছু সময় অপেক্ষা কৰিব লাগিব, যিহেতু এই মুহূৰ্তত যদি আমি কওঁ 8 বাজিছে, গতিকে আমি কিছু সময় অপেক্ষা কৰিলে নিশ্চিতভাৱে বিভিন্ন লোকৰ আমি মন্তব্য ল'বলৈ সক্ষম হ'ম। অসীম, আৰু ইয়াত অবিনাশৰ বিচাৰি যিটো অভিযান চলিছে চতুৰ্থ দিনা এনেকৈ আচলতে 3টা দিন পাৰ হৈছে,
এই গোটেই ছবিখনৰ মাজত অসীম যিহেতু প্ৰত্যাহ্বান বহুখিনি আনি আহিব আৰু যদি বৰষুণ হয় আপুনি কোৱাৰ ধৰণে আৰম্ভণিতে যে বৰষুণ হ'লে কিন্তু প্ৰত্যাহ্বান আৰু আহিব এই উদ্ধাৰ কাৰ্যত গীতাশ্ৰী ইতিমধ্যে মহানগৰীত কিন্তু কিনকিনীয়া বৰষুণ আৰম্ভ হৈছে গতিকে কালিৰ দিনটোতো কালিৰ নিশাৰ ভাগতো সন্ধিয়াৰ ভাগত এজাক মুষলধাৰ বৰষুণ হ'ল আৰু সেই মুষলধাৰ বৰষুণজাক হোৱাৰ সময়ছোৱাত কিন্তু উদ্ধাৰ অভিযানকাৰী দল ছবিৰ হৈ পৰিল সেইটোৱে আচলতে প্ৰত্যাহ্বান হৈ পৰিব ধন্যবাদ জ্ঞাপন কৰিছোঁ অসীম আমাক এইখিনি আপডেট আপুনি জনালে পৰৱৰ্তী সময়ছোৱাত আমি পুনৰ আপোনাৰ সৈতে সংযুক্ত হ'ম